সাংসদ হোৱাই আছিল শেষ হাবিয়াস। সাংসদ পদৰ পৰাই ৰাজনৈতিক জীৱনৰ অৱসৰ ল'ব ৰঞ্জিত দত্তই। বিধায়ক পদৰ ইস্তফা পত্ৰ দাখিল কৰি মন্তব্য কৰিলে ৰঞ্জিত দত্তই। সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত আজি বিধায়ক পদটো মই পদত্যাগ কৰিলোঁ। এই বিধানসভাৰ যি ভৱন এটা ঐতিহ্যমণ্ডিত ভৱন, জীৱনৰ ৰাজনীতি এই বিধানসভাৰ পৰা আৰম্ভ কৰিছোঁ, গতিকে বহুতো পুৰণি স্মৃতি নিমন্থন আছে, ইয়াত ইতিহাস আছে আৰু শেষবাৰৰ বাবে আজি এই বিধানসভাৰ মই যিটো টেবুলত বহোঁ, যিখন মই আসন, সেই আসনত শেষবাৰৰ বাবে বহিলোঁ, সেৱা কৰিলোঁ। সুদীৰ্ঘ ৰাজনৈতিক জীৱন পৰিক্ৰমাৰ সাক্ষী তথা বিহালী সমষ্টিৰ চাৰিবাৰৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্ত। দীঘলীয়া ৰাজনৈতিক জীৱনৰ পৰিপক্ক ৰঞ্জিত দত্ত ভাৰতীয় জনতা পাৰ্টীৰ এসময়ৰ সভাপতি তথা সোণোৱাল চৰকাৰৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী। পিছে দীঘলীয়া এই ৰাজনৈতিক জীৱনৰ পৰা অৱসৰ ল'ব বিচাৰিছে ৰঞ্জিত দত্তই। সাংসদ হোৱাৰ পিছত আৰু ৰাজনৈতিক জীৱনক লৈ হাবিয়াস নাই ৰঞ্জিত দত্তৰ। সেয়েহে পাঁচ বছৰীয়া সাংসদ জীৱনৰ পিছত ৰাজনৈতিক অৱসৰ লোৱাৰো ইংগিত দিলে ৰঞ্জিত দত্তই। যিখিনি পুৰণি স্মৃতি কথাবিলাক মনত এতিয়াও আহি আছে, গতিকে সংসদীয় ৰাজনীতিলৈ আমি গৈছোঁ, এটা নতুন এটা নতুনত্ব এটা পাম আমি তাত, গতিকে আজি বিধায়ক পদটো পদত্যাগ কৰি মনত এটা দুখো লাগিব। আপোনালোকে জানে যে মানুহৰ এটা ৰিটায়াৰমেণ্টৰ এটা সময়ো আহি যায়, মই সেইটো কথা মই পিছত ক'ম আপোনালোকক। কিন্তু বিধায়ক হিচাপে মই সেই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব নোৱাৰোঁ, যিহেতু এইটো চিডিউল কাষ্টৰ ৰিজাৰ্ভেশ্যন হৈ গৈছে। অসম বিধানসভালৈ পুনৰ উভতি নাহে ৰঞ্জিত দত্ত। অৱশ্যে এই ঘোষণাৰ কাৰণো আছে। ইয়াৰ আঁৰত ৰঞ্জিত দত্তৰ সন্মুখত আছে দুই বাধা, বয়স আৰু সমষ্টি সংৰক্ষণ। দিল্লীত যাত্ৰা কৰাৰ প্ৰাক্ষণত অসম বিধানসভাৰ সচিবৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰি ৰঞ্জিত দত্তৰ সমষ্টিৰ উত্তৰসূৰীলৈ আহ্বান, কৰ্মদক্ষ আৰু সকলো ধৰ্মৰ সৈতে মিলিব পৰা এগৰাকী প্ৰাৰ্থী হওক বিহালী সমষ্টিৰ উপ নিৰ্বাচনত। অৱশ্যে কোন প্ৰাৰ্থী হ'ব সেই বিষয়ে নিজাববীয়াকৈ মন্তব্য দিয়া নাই ৰঞ্জিত দত্তই। যিটো সমষ্টিটো মই 2001 চনৰ পৰাই সেই সমষ্টিৰ পৰা মই বিধায়ক নিৰ্বাচিত হৈ আহিছিলোঁ, সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিল আৰু মই এইটোৱেই বিচাৰিছোঁ যে সমষ্টিৰ ৰাইজে যাতে পুনৰ মোৰ ধৰণে যেনেকৈ ধৰণে কাম কৰি গৈছিলে, মই যেনেকৈ ৰাইজৰ মাজত আছিলোঁ, তেনেকুৱা এজন বিধায়ক পালে মই খুব আনন্দিত বা খুব আশা কৰিছোঁ। দিল্লী যাত্ৰা কৰাৰ সময়ত সদনৰ মজিয়াত শেষবাৰৰ বাবে সেৱা জনাই ৰঞ্জিত দত্তই। পিছে বিদায়ৰ প্ৰাক্ষণত বিজেপিৰ জয় জয় মই মই দিনৰ কথাও মনলৈ নাহিল ৰঞ্জিত দত্তৰ। তাৰ বিপৰীতে আৱেগিক হৈ ৰঞ্জিত দত্তই কৰিলে কংগ্ৰেছ কাৰ্যকালৰ কথা, য'ত 2011 চনত বিধানসভাত উপদলপতিৰ দায়িত্বত আছিল ৰঞ্জিত দত্ত। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।